অসমত হৰ বুলি হ'ব লাগিব কথাটো সেইটো সবেই ৰুব নাহৰ বুলি দাদাৰ নামত যদি আমি নিয়া নাপাওঁ জুবিনদাৰ আমি তাই খলাই দিম আকৌ চিধা কথা আমাক যদি জেন কৰে আমিও জেন কৰিম চিধা কথা ঘেন্টাও কথা নকৰোঁ এইটো কি বস্তু ঘান্টা পৰিৱৰ্তন শব্দটো নল'ব ভাল হৈছে কি ঘান্টা এইটো চিধা কথা মোক আকৌ ভয় নকৰোঁ আৰু মই দেখিছোঁ বাক্সাত সৰু ল'ৰা এটাক ভৰিত গুলিয়াই দিলে প্ৰশাসনে বুজি নাপায় নেকি হা কথাটো কি মানে ন্যায় কাৰণে আমি আন্দোলন কৰি যাওঁ যেতিয়ালৈকে জুবিনদাৰ ন্যায় নাপায় আমাক ন্যায় লাগিবই লাগিব নাই লাগিব চিধা কথা মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মই কাঞ্চনজংঘা চিধা কথা ঘান্টা কথা নকৰোঁ চিধা কি আছিলে কিবা আছিলে প্ৰথমে তোমাক আচলতে তুমি জুবিনদাৰ মিমিক্ৰি কৰিয়েই সকলোৰে মন জয় কৰিছা আজি আমাৰ ফালৰ পৰা তোমাক কেইটামান প্ৰশ্ন সুধিম তুমি জুবিনদাৰ মিমিক্ৰি কৰা সকলোৱে ভাল পায় সকলোৱে আদৰি লয় কিন্তু আজি তুমি মাধৱ হৈ জুবিনদা যে এতিয়া নাই তুমি কি ক'বা আৰু দাদাটো নাই বহুত কম দিনৰ ভিতৰত গুচি গ'ল আৰু হাৰামজাদাবিলাকে মাৰি পেলালে দাদাক হাৰামজাদা বুলি ক'ব পাৰি আৰু বেলেগ শব্দ নাই ক'বলৈ মোৰ ভাষা নাই চবেই জানে সকলোৱে জানে চবেই নিয়াই কেনে লাগি আছোঁ ছিংগাপুৰত গৈ দাদাক মাৰি দিওঁ মই ক'ব লাগিব তুমি জুবিনদাৰ কিয় অনুৰাগী ইমান অনুৰাগী তুমি জুবিনদাৰ আমাৰ আছে ন অসমত জুবিনদা আছে তেনেকুৱা আমাৰ আদৰ্শ পুৰুষ আছে ব্যক্তি কিন্তু জুবিনদাৰ তুমি কিয় অনুৰাগী মই দাদাক সৰু পৰাই ভাল পাওঁ জুবিনদাৰ কি গুণটো বেছি ভাল লাগে তোমাৰ কোনটো গুণ বেছি ভাল লাগে দাদাৰ যিবিলাক এক্টিং কৰে মোক সেইবিলাকে ভাল লাগে বেছি গান ভাল লাগে ইমান ধুনীয়া ধুনীয়া গান গাইছে চলি যা গান গাইছে আৰু সেয়াও ভাল লাগে মোৰ দাদাৰ কথাবিলাক ভাল লাগে দাদাক এটা মই ঠাই দিছোঁ ইয়াত দাদাক আচলতে জুবিনদাৰ গোটেই সত্তাটোৱে হয় হয় আৰু এটা তোমাক কথা সুধিম এবাৰ তোমাৰ দাদাই অকণমান বেয়াকৈ কৈছিলে তুমি কান্দিছিলা দুখ লাগিছিলে সেইটো আজি আমাক কোৱা হ'লেও আমাৰ দুখ লাগিলহেঁতেন তোমাৰ তেতিয়া কেনে অনুভৱ হৈছিলে নহয় নহয় মই নিউজটো চোৱা নাছিলোঁ অকণমান নিউজটো চাই মানে মোৰ অলপ দুখ লাগিল তাৰপিছত নিউজটো বুজি পালোঁ মোৰ ভালৰ কাৰণে কৈছে তই পঢ়া শুনাও কৰ গানো গা চব কৰ খালি পঢ়াটোও সময় দিবি নিজকো সময় দিবি মোক এক্টিভ কৰি থাকিব নালাগে কৰি থাক তোৰ নিজকো টাইম দিব লাগিব সেইটোৱে কথা আচলতে তোমাক প্ৰশ্ন সুধিলে তুমি জুবিনদা হৈ যাব নোৱাৰা তোমাক যেতিয়া মই প্ৰশ্ন সুধিছোঁ তুমি মাধৱ হৈ গৈছা কিন্তু আমি তোমাৰ মাজত জুবিনদাক বিচাৰোঁ হয়নে মোৰ এটাই প্ৰশ্ন তুমি জুবিনদাৰ ন্যায় বিচাৰা কি কৰিবা ন্যায়ৰ বাবে বা তোমাৰ জুবিনদাৰ স্মৃতি ধৰি ৰাখিবৰ বাবে তুমি কি কৰিবা দাদা এনেকুৱা সৃষ্টি কৰি গৈছে দাদাই সেইবিলাক পাহৰিব নোৱাৰি ইমান সৃষ্টি কৰি গৈছে গান বুলি নহয় বহুত চিনেমা বনাইছে কাঞ্চনজংঘা মিছন চাইনা ডক্টৰ বেজবৰুৱা সেয়াই আৰু বহুত আছে দাদাক স্মৃতি ৰাখিম আমি সদায় ৰাখিম দাদাৰ নামত অসমত হৰ বুলি হ'ব লাগিব কথাটো সেইটো চবেই ৰুব নাহৰ বুলি দাদাৰ নামত সেইটোৱে কথা তোমাক জুবিনদা হ'বলৈ আমি এৰি দিছোঁ তুমি এতিয়া তোমাক আমি জুবিনদাৰ ওপৰত চাব বিচাৰোঁ এতিয়া তুমি নিজৰ মতে জুবিনদা হৈ যোৱা চুটুকি আছে আৰু মই আহিছোঁ ইয়াত আৰু মোক মাতিছে আৰু মই নিউজ চিউজ চাই আছোঁ যে কোনোবাই গুলি খাইছে কিবা কৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে কি বুজি নাপায় নেকি অসমৰ মুখ্যমন্ত্ৰীয়ে কি বুজি নাপায় নেকি হা ইমান দেৰি কেলৈ লাগিছে আইনৰ কাৰণে কেলৈ লাগিছে আন্দোলন কৰিম যেতিয়ালৈকে ন্যায় নাপাওঁ আমি ৰাজপথত ওলাই আহিম চিধা কথা মই বেছি কথা